নমস্কাৰ বন্ধুসকল, আপোনালোক নিশ্চয় কুশলে আছে। আমি আজিৰ ভিডিঅ'ত দেখুৱাম মাছৰুমৰ এই চিলিণ্ডাৰবোৰ কেনেকৈ প্ৰস্তুত কৰা হয়। নিশ্চয় জানিবলৈ মন যায় আপোনালোকৰ কেনেকৈ কৰোঁ। প্ৰথমতে আমি খেৰখিনি 2-3 ইঞ্চিমানকৈ কাটি ল'ম। অলপ সৰু হ'লেও কথা নাই, আপোনালোকে নিজৰ সুবিধা অনুযায়ী কাটি ল'ব যাতে আপোনালোকৰ আঙুলিত কাটা নাযায়। যদি আপোনালোকে বঠিৰে বা কাঁচিৰে কাটে, যদি মেচিনৰ সহায়ত কাটে তেতিয়াতো কথাটো অলপ বেলেগ। আমি পৰিদৰ্শন কৰিছিলোঁ নৱজিত বৰ্মনৰ এই ফাৰ্মখনি, ৱেষ্টাৰ মাছৰুম ফাৰ্ম, নলবাৰী জিলাৰ হাৰিভাঙাত আছে এই ফাৰ্মখন। আপোনালোক আহিব পাৰে, আমি যোগাযোগৰ নম্বৰ দি দিম, ফোন কৰি ল'ব পাৰে। কিন্তু আমাৰ আজিৰ ভিডিঅ'ৰ উদ্দেশ্য হৈছে এই চিলিণ্ডাৰবোৰ, এই চিটবোৰ, স্পানবোৰ আমি তাত কেনেকৈ দিওঁ। আচলতে ইয়াত মাছৰুমৰ স্পন বুলি কয়, চিট নকয়, চিট হ'লে বীজ হয়, এইটো বীজ নহয়, এইটো মানে ধান বা গোমত মাছৰুমটো দিয়া যায়। যিয়ে নহওক, চাওকচোন, আমি প্ৰথমতে তেওঁৰ এই ফাৰ্মখন দেখুৱাই লৈছোঁ। সঁচাকৈ ধুনীয়া, এনেকৈ ধুনীয়াকৈ ওলাই আহে মাছৰুমবোৰ, আৰু এইবোৰ বনাব জানিলে খাবলৈ বহুত সোৱাদ হয়। আহক তেন্তে আমি আগবাৰোঁ আমাৰ আজিৰ এই ভিডিঅ'লৈ। প্ৰথমতে আমি এই মাছৰুমৰ বীজবোৰ, স্পানবোৰ এনেকৈ পেকিঙত আহে, এইবোৰ আমি এনেকৈ গোটাই ল'লোঁ। এটা পেকেটত 200 গ্ৰামমানকৈ থাকে, 200 গ্ৰাম থাকে। এই খেৰখিনি আমি এনেকৈ 12-18 পলিথিনত 5টা ষ্টেপ কৰি ভৰাই ল'ম। আমি দেখুৱাই আছোঁ ভিডিঅ'ত কেনেকৈ, ভিডিঅ'টো অলপ দীঘলীয়া হ'লেও আপোনালোক যদি কৰিব খোজে এই কামটো, তেনেহ'লে সুন্দৰকৈ চাই ল'ব, বুজিবলৈ সহজ হ'ব। ইয়াত কোনো ধৰণৰ খোজ নকৰাকৈ আমি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আমি এনেকৈ এটা স্তৰ বনাম, এনেকৈ আমি টাইট কৰি দিম ধোঁৱাটোৰ ভিতৰত, যাতে তাত বেছি পৰিমাণে হাৱা নলয়। এনেকৈ আমি দিলোঁ, দি তাত আমি অলপ এতিয়া এই মাছৰুমৰ স্পানটো আমি তাত দি দিম। এনেকৈ লগ, এনেকৈ মাজত দিব নালাগে, চাইডে চাইডে, পলিথিনটো চাইডে চাইডে এনেকৈ ছটিয়াই ছটিয়াই দিব। লক্ষ্য ৰাখিব যাতে সম্পূৰ্ণ পাকটোত সেইকেইটা গুটিকেইটা পৰে বা স্পানটো পৰি যায়। তাৰপিছত আমি এনেকৈ কি কৰিম, আৰু খেৰ দিম। এইটো খেৰটো কেনেকৈ কি কৰিব লাগে আমি আগৰ ভিডিঅ'ত কৈছিলোঁৱে, তথাপিও আমি চমুকৈ কৈ দিছোঁ। সেই খেৰবোৰ কাটি আপুনি 10 কেজি খেৰত 1 কেজি চূণ মিহলাই 24 ঘণ্টা তিয়াই থ'ব। তাৰপিছত প্ৰায় 18 ঘণ্টামান সময় উলিয়াই ৰাখি, 18 ঘণ্টামান সময় ৰাখিব যাতে পানী নৰয় কিন্তু তাৰ সেমেকা ভাৱটো থাকি যায়। মনত ৰাখিব, এই খেৰখিনি পানী নৰয় কিন্তু সেমেকা সেমেকা ভাৱ এটা থাকিব লাগিব। তাৰপিছতে আমি চিলিণ্ডাৰ বনাব পাৰিম, বা চিলিণ্ডাৰ বনালে আপুনি ফলৱতী হ'ব। মোৰ ভইচটো অলপ চৰ্দি লাগি থকাৰ বাবে অলপ ব্যতিক্ৰম পাইছে আপোনালোকে। তেনেকৈ আমি এতিয়া আমি দ্বিতীয় স্তৰ কৰিলোঁ, এনেকৈ দ্বিতীয় স্তৰ, এইটো দ্বিতীয় স্তৰ। ইয়াত আমি এনেকৈ দ্বিতীয় স্তৰতো দিলোঁ, দি আৰু আমি এই খেৰটো দিম, ধান খেৰটো। এনেকৈ আমি কি কৰিম, মই সম্পূৰ্ণকৈ দেখুৱাই আছোঁ যে ভিডিঅ'টোত, অলপো মানে হেৰি কৰা নাই, কিবা নালে কৰা নাই, মাত্ৰ আপোনালোকে চাওক। বুজি নাপালে আমাৰ, আমি ফোন নম্বৰ দিম, আমাক মেছেজ কৰিব, কমেণ্ট কৰিব, নিশ্চয় সহায় কৰিম যদি কোনোবা আগ্ৰহী ভিডিঅ' চাই কৰিবলৈ ইচ্ছা কৰে। যদি ফাৰ্মখন চাবলৈ আহে কমেণ্ট কৰিব, আমি ঠিকনা দিম, নলবাৰী জিলাত আছে, অকল এইখনে নহয় আৰু কেইখনমান আছে। চাওক, আমি সুন্দৰকৈ দেখুৱাই আছোঁ কেনেকৈ স্পানবোৰ দি আছোঁ। এনেকৈ আমি এতিয়ালৈ 3টা স্তৰ হৈ গ'ল। তাৰপিছত আমি আৰু এনেকৈ খেৰ দিলোঁ। ভিডিঅ' দীঘল কৰাৰ উদ্দেশ্য
আপোনালোকে যাতে চালে বুজি পায় সেইবাবে আমি ভিডিঅ'টো অলপ দীঘলীয়া কৰিছোঁ। পোষ্ট নকৰাকৈ নাকাটি সম্পূৰ্ণকৈ চাওক। ইয়াতে আছে টেকনিকটো, সেইকাৰণে আমি ভিডিঅ'টো কৰিছোঁ। চাওক কেনেকৈ দিব লাগে, যাতে মাজত যিমান পাৰি খালী ঠাই নৰয়। এই টেকনিকবোৰ দেখুওৱাৰ কাৰণেহে যাতে আপোনালোকে চাই উপকৃত হ'ব পাৰে। ভিডিঅ'ৰ উদ্দেশ্য হৈছে আপোনালোকে ভালদৰে শিকি লওক, ভিডিঅ' চাই শিকক, সময় পালে আহক। আমি এনেকৈ ষ্টেপ বাই ষ্টেপ আমি পাঁচটা ষ্টেপত আমি মাছৰুম খেৰটো দিলোঁ। তাৰ মাজে মাজে আমি পাঁচটা ষ্টেপ কৰি আমি স্পঞ্জবোৰ দিছোঁ। চাওক ফাটি নাযায়, পলিথিন ফাটি নাযায়। চাওক ইয়াতো কথা আছে, আপোনাৰ হয়তো ক'ৰবাত পানী থাকিব পাৰে যিহেতু 24 ঘণ্টা তিতি থাকিব খেৰখিনি। গতিকে সকলোখিনি আমি দেখুৱাই দিছোঁ, নিশ্চয় বুজিব পাৰিছে। আমাৰ পাঁচটা ষ্টেপ হৈ গ'ল। তাৰপিছত আমি কি কৰিম চাওক, অলপ দীঘলীয়া হৈছে। আপোনালোকৰ সুবিধাৰ কাৰণে আমি খৰচি মাৰি দেখুৱাই দিছোঁ। আমি নিজে প্ৰস্তুত কৰি থকাৰ ভিডিঅ', ভিডিঅ'ৰ উদ্দেশ্যেৰে প্ৰস্তুত কৰা নাই। আমি কামৰ বাবে প্ৰস্তুত কৰোঁতে কৰা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ, যাতে আপোনালোকে শিকি ল'ব পাৰে। আগ্ৰহীসকলে, যদি আগ্ৰহ আছে আপোনাৰ, এতিয়া আমাৰ হৈ গ'ল পাঁচটা ষ্টেপ। পাঁচটা স্তৰত আমি স্পানবোৰ দিলোঁ। এতিয়া আমি তাৰ মুখখন কেনেকৈ বান্ধিম চাই লওক। এডাল ৰাবাৰেৰে আমি তাক বান্ধি ল'ম, সাৱধান যাতে খুলি নাযায়। গতিকে টাইট কৰি দিব, অলপ ওলাই ৰাখিব। পলিথিনৰ এনেকৈ পেজ দি দিব। আমি বেলুন ফুৱাই যেনেকৈ হেৰি কৰোঁ, হাৱাটো ওলাই নাযোৱাকৈ, হাৱা নোলোৱাকৈ তেনেকৈ আমি এনেকৈ দি ৰাবাৰডালেৰে আমি তাক চিলাই কৰি দিলোঁ। এতিয়া তাৰপিছত চাব আমি কি কৰিম। এতিয়া আমি তাত কি কৰিম, এডাল বাঁহৰ মাৰিৰে এটা জোঙা কৰি ল'ব। আমি তাত কিছুমান ফুটা কৰিম, ফুটা কৰি তাত কপাহবোৰ ভৰাই দিছোঁ। ইয়াৰ উদ্দেশ্য হৈছে যে ভিতৰত যদি পানী থাকে আমাৰ স্পানবোৰ পচি যাব। গতিকে আমি ফুটা কৰি দিছোঁ যাতে পানীবোৰ যদি ৰৈ যায় সেয়া ওলাই হওক, আৰু সেই পানীয়েদি সেই ফুটাকেইটাৰে যাতে পৰুৱা সোমোৱাই আমাৰ মাছৰুমৰ স্পানবোৰ ক্ষতি কৰিব নোৱাৰে, তাৰ বাবে আমি কপাহেৰে ফুটাটো বন্ধ কৰি দিছোঁ। পানীটো ওলাই আহিব কিন্তু তাত কোনো পৰুৱা সোমাই যাব নোৱাৰে, বেলেগ উদ্দেশ্য একো নাই কপাহ দিয়াৰ। এনেকৈ আমি কেইটামান 8-10টা 12টা এনেকৈ আমি কেইটামান ছাইডত কৰি দিম, আৰু আমি তলিৰ পিনেও কেইটামান আমি এনেকৈ ফুটা কৰি দিম। তলিত আৰু তলৰ পৰা নাযায় বৰুৱা। আমাৰ এইটো এনেকৈ প্ৰস্তুত হৈ গ'ল। লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ ইউটিউব চেনেল আৰ বি ভইচ, কমেণ্ট কৰক। ধন্যবাদ।